নয়না কি করি আছা স্যার হত ইমান দেই পোহি নাই চাওকছুন তাকনো কিও চাই থাকবা লাগে বল ভিতরত বল কিও সামিসি কিও চাই থাকবা লাগে বল স্যার হত কিমান ডাঙৰ কেছ এটাত গৈছে না জানে নেকি হে পাখণ্ডটোৰ এড্ৰেছ বিচাৰি গৈছে তাত যদি কিবা অঘটন হৈ যায় তাকে তো কৈছো তই অকলে থাকলি তোর লগত যদি অঘটন ঘটি যায় এ দিন দুপৰতেনো থানাৰ আগত মু কিটা অঘটন হ'ব একো বিশ্বাস নাইয়ে আজি কালি দিন কালে ইমান বেয়া হৈছে তোর লগত যদি অঘটন ঘটি যায় বল ভিতরত বল হয় পাই চাওকচোন সদায় হাঁহি তামাচা কৰি থকা থানাখনত কিয় ঘটন হৈ গ'ল আমাৰ থানালৈ বাৰু হাঁহি কেতিয়াও ঘূৰি নাহিবই নেকি বহুত বেমাৰ পাইছো কি পাইছে ছাৰ কিবা পাইছো আপোনাক কেলে লাগিছে এইটো চিনি আপোনালোকে যে হাঁহি আছে মই তো ডক্টৰ আছো চকুটো ঠিকে পাই এইটো চকু অকল লৈছে এতিয়া আমি যে দিভা উলিয়াব লাগিছে এইটো চিনি আমি দুটা নালাগে এই বেমাৰীহে লাগি গম পায়ো গৈছে কি কিয় হৈছে ভাত খোৱা বেছি সময় নহৈছে দিবা হালধিয়াই হৈ এইটো চিনি মই কেতিয়াবা গুচি গৈছো আচ্ছা আপুনি অকণ পোহাটো লৈ দিয়কচোন আৰু অকণ দীঘলকৈ লওকচোন আৰু অকণ দীঘলকৈ লওকচোন এই আৰু দীঘলকৈ ল'ব নোৱাৰো ছাৰ আপুনি চিন্তা নকৰিবচোন মই আপোনাক দুটামান পোৱা ঔষধ দিছো আপুনি পোৱা চাহৰ লগত খাই দিবচোন চাহৰ লগত কিয় ভাতৰ পিছতহে খায় ভাতৰ লগত এইকেইটা ঔষধ খাব নোৱাৰি চাহৰ লগতে খাব লাগিছে হয় নেকি লওকচোন এইটো ৰাতিপুৱা চাহৰ লগত খাবচোন আৰু এইটো সন্ধিয়া চাহৰ লগত খাবচোন হ'ব ছাৰ আৰু আপোনাক পৰীক্ষা দুটামান কৰিব লগা আছে মোক পইচা এটা দিয়কচোন অ' বিউটি আছে যদি টকা এশ দি দিয়াচোন আপোনাৰ বহুত বেমাৰ হৈছে মই পৰীক্ষাটো কৰি আপোনাৰ ইয়াত মই আকৌ এই জালটো দি গৈছোঁ এইটো হ'ব ছাৰ আছে এইকেইটা ঔষধ খাবলৈ নাপাহৰিবচোন ঠিক আছে এইটো চিনি আহিছোঁ ঠিক আছে যাওক এই পাগলটোৰ পৰা শান্তি নাই বহুত দিনৰ মূৰত আজি দুখৰ মূৰতো হুহুৱাই থৈ গ'ল বুজা চৰকাৰী ডক্টৰ এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে ৰাকেশ হাজৰিকাৰ দায়িত্ব কি বেহৰবাৰী আউটপোষ্টত এ কেছ ডায়েৰী লিখাৰ বি ঘৰ চাফা কৰাৰ চি এফ আই আৰ লিখাৰ ডি এটাও শুদ্ধ নহয় এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতাৰ মাজৰ পৰা লাকি ড্ৰ যোগে নিৰ্বাচিত হোৱা দুজন বিজেতাই লাভ কৰিব জ্যোতিষী কিৰু ইয়ঙৰ তৰফৰ পৰা একোটাকৈ মুকুতা আপোনাৰ উত্তৰ আমালৈ এছ এম এছ যোগে প্ৰেৰণ কৰক লিখক ৰেঙনি স্পেচ বি অ' পি স্পেচ আপোনাৰ উত্তৰ এ বি চি নে ডি আৰু পঠিয়াই দিয়ক 56161 নম্বৰত অথবা আপোনাৰ উত্তৰ আমালৈ হোৱাটছএপো কৰিব পাৰে আমাৰ হোৱাটছএপ নম্বৰ 8136086690 নম্বৰ বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিলে
রত্নকুবীৰ এষ্ট্ৰলজাৰ কিৰুয়ক রত্নকুবীৰ এটি নাম খাতিৰত্ন উচিত নাম হকিন্স প্ৰেছাৰ কুকাৰ।